হাই, মই আজি একেবাৰে সহজ ঘৰতে থকা সামগ্ৰীৰে এবিধ মিঠাই বনালোঁ। এইবিধ হ'ল গোলাপ জামুন, কলৰ, পকা কলৰ গোলাপ জামুন বনালোঁ। একেবাৰে সহজ বনাবলৈ আৰু খাবলৈও ধুনীয়া লাগে, সোৱাদ হয়। আটাৰে বনালোঁ মই, আপুনি এনেকৈ ময়দা দিও বনাব পাৰে, কিন্তু আটাৰে বনালে বেছি সোৱাদ হয়। সেয়েহে মই ভাবিলোঁ বনালোঁ যেতিয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ, আপোনালোকে এনেকৈ বনাই খাই চাব আৰু কমেণ্টত জনাব কেনে পায়। আহকচোন মিঠে বনাবলৈ আৰম্ভ কৰোঁ। এইফালে মই গেছত কেৰাহী এটা বহাই দিছোঁ আৰু ইয়াত ডাঙৰ চামুচেৰে এক চামুচ ঘি দিছোঁ। এয়া ঘৰত বনোৱা ঘি হয় মোৰ, বৰ ধুনীয়া গোন্ধ। এচামুচ দি দিছোঁ আৰু মোৰ ঘিখিনি গৰম হৈ গৈছে। এতিয়া মই গেছটো অকণ কমাই দিম আৰু এই এক কাপ জোখেৰে মই আটা লৈছোঁ। এতিয়া এইখিনি মই ভাজি ল'ম ধুনীয়াকৈ ঘি দি। পিছত লাগিলে আৰু অকণ ঘি বনাওঁতে দিব পাৰে, কিন্তু এতিয়া আমি ঘি দি আটাখিনি ধুনীয়াকৈ ভাজি ল'ম। এয়া আমি লৰাই আছোঁ আৰু ধুনীয়াকৈ ভজা গৈছে আটাখিনি, ঘিৰ সৈতে মিক্স হৈ গৈছে আৰু কালাৰটো বদলি হৈ গৈছে। আমাৰ কালাৰটো বদলি হোৱালৈকে আমি ভাজি থাকিব লাগে। এয়া চাওক ধুনীয়া কালাৰ হৈ গৈছে, গোন্ধ এটা ধুনীয়া হৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু কল দুটা মই মিক্সিত পিচি পেলাই পেষ্ট এটা বনাই ল'ম। এতিয়া মই গেছটো অফ কৰি থৈ দিম অকণ সময়। এতিয়া পাত্ৰ এটা লৈ লৈছোঁ মই, ঘি এখন আৰু ইয়াতে কল দুটা মই পিচি লৈছোঁ। আপুনি পিচি নলৈ হাতেৰে কৰিব হয়, মই পিচি ল'লোঁ যেতিয়া মিহিকৈ। আৰু ইয়াতে আমি এতিয়া অলপ অলপকৈ আটা ভাজি থোৱা আটা দিম। ভাজি থোৱা আটা বৰ ধুনীয়া গোন্ধাইছে দেশী ঘিত ভজাৰ কাৰণে। আমি পানী ব্যৱহাৰ নকৰোঁ ইয়াতে, কাৰণ কলখিনি অলপ পনীয়াই হয়, পকা কল। পকা কল আমি পেলাই দিওঁ যেতিয়া, পকা কলৰে মই বনাম। পিছত মই এইখিনি হাতেৰে হেৰি কৰি দিম, লৰাই দিম, দু এটা বনাই লওঁ। ইয়াতে আমি এতিয়া দিম বেকিং চোডা অকণ দিম ফুলিবৰ কাৰণে। লগতে মই ইলাচি গুড়ি অকণ দি দিছোঁ আৰু গাখীৰ পাউডাৰ অকণ দিম, দুচামুচমান গাখীৰ পাউডাৰ দিম। আকৌ আটা দিম, দি পেলাই মই হাতেৰে ধুনীয়াকৈ দু এটা বনাই লওঁ। এয়া আমি ধুনীয়াকৈ দৈ এটা বনাই দিছোঁ, মই পানী দিয়া নাই, কলেৰে বনাইছোঁ গোটেইখিনি। আৰু এতিয়া আমি ৰেষ্টৰ কাৰণে থৈ দিম 10 মিনিট সময়। অকণমান তেল লগাই থৈ দিছোঁ, এইটো ঢাকনি এখন দি থৈ দিওঁ আৰু গেছত মই কেৰাহীটো বহাই দিওঁগৈ। এয়া আমাৰ 10 মিনিট সময় হৈ গ'ল। মই এতিয়া ইয়াৰে অকণ অকণকৈ লৈ পেলাই গোলা এটা এটা বনাম, কাৰণ এইটো ভাজি ল'ম। যেতিয়া ভাজিলে অকণমান ফুলি যাব, তাৰপৰা আকৌ চেনি ৰসত দিলেও ফুলি যাব। এয়া আমি এনেকৈ গোল গোল কৰি ধুনীয়াকৈ গোটেইকেইটা মই এনেকৈ বনাই যাম গোল গোল কৰি। আমি গোটেইখিনি গোলা কৰি ল'লোঁ, এতিয়া আমি এইখিনি তেলত ভাজিম। ফ্ৰাই পেন এটা লৈ লৈছোঁ আৰু ইয়াত একাপ চেনি দিছোঁ। আধা কাপ মই পানী দিম। বহল বাচন এটা লৈ লৈছোঁ কাৰণ তেতিয়া ইয়াত ডুবাবলৈ ভাল হ'ব। আৰু এইখিনি গলাই ল'ম, এইখিনি আমি গোলবলৈ দিম। তেতিয়ালৈকে মই গোলাকেইটা বনাই লওঁ। আমাৰ চেনিখিনি গলি আছে, ইয়াত ইলাচি কেইটামান থেতিলে দি দিছোঁ আৰু এইখিনি আৰু অকণ পগাই ল'ম। মই একটাৰ আহাৰলৈকে পগাই ল'ম চেনিখিনি। চেনিখিনি পগে মানে মই সেইফালে গোলাকেইটা বনাই লওঁ বুলি। মই নেমু ৰস অকণ দি পেলাই আকৌ লৰাই দিছোঁ এইখিনি, কাৰণ নেমু ৰস দিলে গোট খাই নাযাব চেনি ৰসখিনি, নহ'লে নেমু ৰস যদি নিদিয়ে গোট খাই যাব, সেইকাৰণে আমি নেমু ৰস দিওঁ। এতিয়া মোৰ এইখিনি হৈ গ'ল, ইয়াত দেখিছে একটাৰ আহিছে, এইখিনি হৈ গ'ল ধুনীয়াকৈ। তাৰ হোৱা নাই যেনিবা,
ৰেডি কৰিলো এনেকৈ আমি পগাই ল'ব লাগে আৰু অকণমান দুই মিনিটমান সময় মই এনেকৈ পগাই ল'ম ৰেডি হৈ গ'ল আমাৰ এতিয়া ইয়াত মই অকণমানি নেমু ৰস চেপি দিছোঁ আৰু গেছটো অফ কৰি দিম মই গেছত কেৰাহী এটা বহাই দিছোঁ আৰু ইয়াত ৰিফাইন অইল দি দিছোঁ মোৰ ৰিফাইন অইলখিনি গৰম হৈ গৈছে এতিয়া এটা এটা কৰি মই গোলাকেইটা দি যাম আৰু গেছত জুইটো অকণ কমাই দিম কম জুইতে ভাজিব লাগিব এয়া আমাৰ এটা চাইডে ভজা হৈ গৈছে এতিয়া লুটিয়াই দিছোঁ মই ধুনীয়া ৰঙা ৰঙা হৈ গৈছে এতিয়া সেইটো চাইডেও ভজা যাবলৈ দিম তাৰপিছত উলিয়াই ল'ম পাত্ৰ এটাত এইকেইটা আমাৰ ভজা হৈ গ'ল এতিয়া আমি উলিয়াই ল'ম আৰু বাকী থকাখিনিও এনেকৈ ভাজি ল'ম মই কাটা চামুচ ব্যৱহাৰ কৰিছোঁ নহ'লে বেলেগ কৰিলে সেইটো ভাঙিও যাব পাৰে কাৰণ কলৰ যে একেবাৰে নৰম হয় এতিয়া বাকী থকাখিনিও আমি এনেকৈ ভাজি যাম হৈ গ'ল এতিয়া আমি চেনি ৰসত ডুবাই দিম এইকেইটা চেনি ৰসখিনি অকণমান কুমহীয়া ঠাণ্ডা হৈ থাকিব লাগে বেছি গৰম হ'ব নালাগে কুমহীয়া ঠাণ্ডাতে দি দিব লাগে এয়া আমি চেনি ৰসত আধা ঘণ্টা সময় থৈ দিছিলোঁ ঢাকনি দি আৰু তাৰপৰা এতিয়া উলিয়াই ল'লোঁ ধুনীয়াকৈ আমাৰ গোলাপ জামুনখিনি হৈ গ'ল ৰেডি কলৰ গোলাপ জামুন আৰু ভিতৰত ধুনীয়াকৈ সোমাই গৈছে সোমাই ডাঙৰ ডাঙৰ হৈ গৈছে আপুনি এনেকৈ বনাই খাবচোন পকা কলৰ গোলাপ জামুনবোৰ সোৱাদ হয় খাবলৈ মই বনালোঁ আজি তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ আপোনালোকে এনেকৈ বনাই খাব আৰু মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব চাই লৈ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহিব দেই আৰু কাষতে থকা বেলেগ আইকনটো দবাই দিব যাতে মই দিয়া ৰেচিপিবোৰ আপোনালোকে পাই থাকে বাই